হেল্ল' এভৰিৱান, আজি আপোনালোকৰ ওচৰলৈ কচু শাকৰ এটা টেষ্টি ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। কচু শাকৰ টেঙা দিয়া বা কচু শাকৰ জালুকীয়া আমি প্ৰায় সকলোৱে খাবলৈ ভাল পাওঁ আৰু খৰালিৰ এই শুকান বতৰত কচু শাকখন খাবলৈ খুবেই ভাল লাগে। মই কচু শাকৰ এই ৰেচিপিটো আজি মাছৰ মূৰ দি বনাই দেখুৱাইছোঁ, কিন্তু আপোনালোকে মাছৰ মূৰ দিব নিবিচাৰিলে নিদিয়াকৈ এনেও কচু শাকৰ এই ৰেচিপিটো বনাব পাৰে। আশা কৰোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো নিশ্চয় ভাল পাব। কচু শাক বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই কচু শাক 3 মুঠিমান লৈছোঁ। কচু শাকখিনিত লাগি থকা ধূলি বালিখিনি ভালদৰে পানীৰে দুবাৰমান ধুই চাফা কৰি লৈছোঁ। এতিয়া এইখিনি আগতে অলপ সিজাই ল'ম। এয়া কুকাৰ এটাত কচু শাকখিনি দি লৈছোঁ। কচুখিনি দেখোঁতে বেছি যেন লাগে, কিন্তু সিজাৰ পিছত এইখিনি একেবাৰে কমি যাব। কচু শাকখিনিত এগিলাচ পানী দি ল'লোঁ। আৰু এয়া অলপ নিমখ দি লৈছোঁ। এতিয়া এই কচুখিনি গেছৰ হাই ফ্লেমত 2-3টা হুইচেল অহালৈ সিজাই ল'ম। 2-3টামান হুইচেল অহাৰ পিছত আৰু কুকাৰৰ ভাপটো নিজে নিজে ওলাই যোৱাৰ পিছত ঢাকনিখন খুলি লৈছোঁ। এয়া কচু শাকখিনি ধুনীয়াকৈ সিজি গৈছে আৰু এই কচু সিজোৱা পানীখিনি যে ওলাইছে, এই পানীখিনি মই পেলাই দিম। কচু শাকে অলপ খজুৱাই বুলি কয়, কিন্তু কচুখিনি এইদৰে সিজাই পানীখিনি পেলাই দিলে নখজুৱাকৈ থাকিব। আৰু এইফালে এয়া মই 1 কাপৰ 3/4 এভাগ মচুৰ দালি পানীত আধা ঘণ্টামান সময়ৰ বাবে ভিজাই থৈ দিছিলোঁ। দালিখিনি কোমল হৈ পৰিছে। কচু শাকৰ লগত মই এই দালিখিনি মিক্স কৰি বনাম। আপোনালোকে মচুৰ দালিখিনি ভিজাই নোথোৱাকৈ লগে লগে কুকাৰত সিজাইলৈও বনাব পাৰে। আৰু এয়া ঘৰতে অলপ শ'ল মাছৰ মূৰ আছিলে। মাছৰ মূৰখিনিত অলপ হালধি দি ল'লোঁ আৰু এয়া অলপ নিমখ দি লৈছোঁ। মূৰখিনি ভালদৰে নিমখ হালধিৰে সানি ল'ম। মই কচু শাকখিনি এই মাছৰ মূৰখিনি দি বনাম। আপোনালোকে কচু শাকখিনি মাছৰ মূৰ নোহোৱাকৈ অকল দালি দিও বনাব পাৰে। এইফালে কেৰাহী এটাত মিঠাতেল অলপ গৰম কৰি লৈছোঁ। তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত গেছৰ ফ্লেমটো কমাই ল'লোঁ। এতিয়া তেলখিনিত মাছৰ মূৰখিনি দি ল'ম। মাছৰ মূৰখিনি দুইটা ফালে অলপ ৰঙচুৱা হোৱাকৈ ভাজি ল'ম। এয়া মাছৰ মূৰখিনি ভজা হৈ গৈছে। মূৰখিনি এতিয়া তেলৰ পৰা উঠাই ৰাখি দিম। মাছৰ মূৰ ভজা তেলখিনিতে অলপ পাঁচফোৰণ দি ল'লোঁ। 2টা শুকান জলকীয়া দি দিছোঁ। এয়া মিহিকৈ কাটি লোৱা ডাঙৰ পিঁয়াজ এটা দি ল'লোঁ। এইখিনি 1 মিনিটমান ভাজি ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। পিঁয়াজখিনি 1 মিনিটমান ভাজি লোৱাৰ পিছত এয়া 1 চামুচ আদা নহৰু পেষ্ট দি ল'লোঁ। এইখিনিও কেঁচা গোন্ধটো যোৱালৈ আৰু 2 মিনিটমান ভাজি ল'ম। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। পিঁয়াজ আৰু আদা নহৰুখিনি 2 মিনিটমান ভাজি ল'লোঁ। এয়া আধা চামুচ হালধি দি ল'লোঁ। জিৰা গুড়ি আধা চামুচ দিছোঁ। আধা চামুচ ধনিয়া গুড়ি দিলোঁ। মছলাখিনি এবাৰ লৰাই মিক্স কৰি দিছোঁ। আৰু এয়া 10টামান কণ বিলাহী দি দিছোঁ। লগতে 2টা কেঁচা জলকীয়াও দি দিলোঁ। এতিয়া বিলাহীখিনি ভালদৰে গলি যোৱালৈ এইখিনি অলপ দেৰি ভাজি ল'ম। কচু শাক বুলিলে অলপ টেঙা হ'লেহে ভাল লাগে আৰু কচু শাকৰ লগত কণ বিলাহী দিলে খাবলৈ খুবেই সোৱাদ লাগে। আপোনালোকে ইয়াতে কণ বিলাহী নাথাকিলে বেলেগ টেঙা দি ল'বও পাৰে। এয়া বিলাহীখিনি অলপ ভজাগৈ ভালদৰে গলি গৈছে। এতিয়া ইয়াতে আগতে ভিজাই থোৱা মচুৰ দালিখিনি দি ল'লোঁ। দালিখিনিত অলপ নিমখ সোৱাদ অনুসৰি দি লৈছোঁ। এতিয়া দালিখিনিও 2 মিনিটমান ভাজি ল'ম। দালিখিনি আচলতে এনেকৈ অলপ ভাজি ল'লে বেছি সোৱাদ লগা হ'ব। দালিখিনি মই 2 মিনিটমান ভাজি ল'লোঁ। এইখিনি বেছিকৈ ভাজি থাকিব নালাগে। এতিয়া ইয়াতে আগতে সিজাই থোৱা কচু শাকখিনি দি ল'লোঁ আৰু এয়া জালুকৰ গুড়ি আধা চামুচ দিছোঁ। এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি আৰু 2 মিনিটমান ভাজি ল'ম। এইখিনিতে আকৌ এবাৰ কৈ দিছোঁ যে কচু শাক সিজোৱা পানীখিনি মই পেলাই দিছিলোঁ। এইখিনি 2 মিনিটমান ভাজি ল'লোঁ। এয়া ভাজি থোৱা মাছৰ মূৰখিনি দি দিছোঁ আৰু এয়া 1.5 গিলাচমান পানী দি ল'লোঁ। গোটেইখিনি এবাৰ ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া কেৰাহী ঢাকনিখন লগাই এইখিনি 6-7 মিনিটমান গেছৰ মিডিয়াম ফ্লেমত উতলিব দিম। 7 মিনিটমান হৈ গৈছে, ঢাকনিখন আঁতৰাই ল'লোঁ। গোটেইখিনি দেখিছেনে ভালদৰে মিক্স হৈ পৰিছে। দালিখিনি আৰু মূৰখিনি ধুনীয়াকৈ সিজি গৈছে। এতিয়া ইয়াতে আৰু 2টা কেঁচা জলকীয়া দি ল'লোঁ। গৰম মছলা আধা চামুচ দিছোঁ। জালুকৰ গুড়ি আকৌ আধা চামুচ দি দিলোঁ আৰু এয়া অলপ ৰুকি লোৱা আদা দিছোঁ। গোটেইখিনি ভালদৰে এবাৰ মিলাই লওঁ। কচু শাকত জ্বলা অলপ বেছিকৈ দিলেহে খাবলৈ ভাল লাগে। আপোনালোকে নিজৰ সোৱাদ অনুসৰি জ্বলাটো দি ল'ব পাৰিব। মোৰ কচু শাকৰ তৰকাৰীখন বনোৱা হৈ গৈছে।
আপোনালোকে কচু শাকখন নিজে বিচৰা ধৰণেৰে অলপ বেছি পনীয়া বা ডাঠ কৰি ৰাখিব পাৰে আৰু মাছৰ মূৰ দিব খুজিলে দিব পাৰে বা নিদিয়াকৈ এনেও এইদৰে কচু শাকৰ তৰকাৰীখন বনাব পাৰে। ভাতৰ সৈতে গৰমে গৰমে কচু শাকৰ তৰকাৰী লৈ লৈছোঁ। মই ভাতৰ লগত কচু শাকৰ অকল এই তৰকাৰীখনেৰে খাবলৈ খুব ভাল পাওঁ। লগত দালি বা আন একো নহ'লেও হৈ যায়। তেনেহ'লে আপোনালোকে আজিৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি জনাব বুলি আশা কৰিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।